নমস্কাৰ। গৰ্ভ সংস্কাৰৰ তৃতীয় অধ্যায়টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। প্ৰথম আৰু দ্বিতীয় সপ্তাহত মই আপোনালোকক প্ৰথম আৰু দ্বিতীয় অধ্যায়ত মই আপোনালোকক কৈছোঁ যে কেনেকৈ কি কি নিয়ম পালন কৰি পেলাই কেনেকুৱা ধৰণৰ ঔষধ খাই পেলাই গৰ্ভ থিতাপি ল'ব পাৰে বা কনচিভ কৰিব পাৰে। ইয়াৰ পিছত সহবাস বিধিৰ বিষয়ে কৈছোঁ, মই কেনেকৈ কি সময়ত সহবাস কৰিব লাগে, কেনেকৈ সহবাস কৰিব নালাগে এই বিষয়ে কৈছোঁ। আজি তৃতীয় অধ্যায়ত তৃতীয়টো পাৰ্টত মই আপোনালোকক ক'ম গৰ্ভ থিতাপি লোৱাৰ পৰা কনচিভ হোৱাৰ পৰা তৃতীয় মাহলৈকে 90 দিনলৈকে আমি কি কি নিয়ম পালন কৰিব লাগে, কেনেকুৱা নিয়মৰ মাজত যাব পাৰি আৰু কোন সময়ত কি বিকাশ হয় এই বিষয়ে আপোনালোকক ক'ম। প্ৰত্যেকটো শব্দ, প্ৰত্যেকটো ইয়াৰে নিয়ম নীতি অত্যন্ত দৰকাৰী। গতিকে প্ৰত্যেকগৰাকী মা বা মাতৃ হ'বলৈ বিচৰা বা প্ৰতিগৰাকী প্ৰতিজনী ছোৱালীয়ে এইটো চোৱাটো খুব দৰকাৰ, প্ৰতিগৰাকী মহিলাই চোৱাটো দৰকাৰ। কাৰণ আজিকালি আমাক ক'বলৈ আমাৰ ঘৰত ককা আইতা নাই বা তেনেকুৱা এটা পৰিৱেশো নোহোৱা হৈ গৈছে, তো আজিৰ দিনত ক'বলৈ এইবিলাক নাই। গতিকে প্ৰত্যেকটো শব্দ, প্ৰত্যেকটো নিয়ম নীতি আপোনালোকে মানি চলিলে আপোনালোকৰ কাৰণে ভাল। এতিয়া আহক আৰম্ভ কৰিছোঁ প্ৰথমৰ পৰা। এতিয়া সহবাস বিধি মই সিদিনা আপোনালোকক কৈছোঁ, সহবাস বিধি নিয়মমতে কৰিলে 100% কনচিভ হ'ব। কিন্তু কনচিভ হোৱাৰ পিছত ধৰক আপোনালোকে 7 নম্বৰ দিনা বা 6 নম্বৰ দিনা কনচিভ কৰিলে, মাইকী আৰম্ভ হোৱাৰ পৰা 6 নম্বৰ দিনা বা 5 নম্বৰ দিনা বা 7 নম্বৰ দিনা সহবাস কৰিলে, যিকোনো এটা দিনত সহবাস কৰি সন্তান জন্ম দিয়াৰ উদ্দেশ্যে সহবাস কৰি কনচিভ কৰিলে, তো লগে লগে আপোনালোকে কেনেকৈ গম পাব? আপোনালোকতো এমাহ ৰ'ব লাগিব, অহা মাহত মাহেকীয়া পিৰিয়ড হয়নে নহয় চাবলৈ ৰ'ব লাগিব, আৰু যদি নহয় হয়তো আকৌ কেইদিনমান ৰৈ দিব যে চাওঁ আৰু এসপ্তাহ হয়নে নহয়, কিবা বেলেগ প্ৰব্লেমো হ'ব পাৰে। যদি নহয় তেতিয়াহে আপোনালোকে পৰীক্ষা নিৰীক্ষা কৰিব, তাৰে আগতেতো নকৰে। কিন্তু যদি আমি সেই সময়ত যদি আজি 7 নম্বৰ দিনা বা 6 নম্বৰ দিনা কনচিভ হ'ল আৰু আমি ভুলতে যদি ভাবি থাকোঁ নাই কনচিভ হোৱা নাই আৰু এদিন ট্ৰাই কৰোঁ, যদি হৈছিল তেতিয়াও ভিতৰতে নষ্ট হৈ যাব। মানে যি সহবাস বিধিত মই কৈছিলোঁ সন্তান জন্ম দিয়াৰ উদ্দেশ্যে আপুনি যদি 6 তাৰিখে 6 নম্বৰ দিনা সহবাস কৰিছে, তেনেহ'লে আৰু এইটো মাহত সহবাস কৰাৰ দৰকাৰ নাই। যদি এইটো মাহ যোৱাৰ পিছত পৰীক্ষা কৰি গম পালে যে কনচিভ হোৱা নাই, তেনেহ'লেহে নেক্সট মাহ বা এমাহ এৰিহে প্লেনিং কৰিব। কিন্তু এইটো মাহত আপুনি এবাৰ কৰি যদি আকৌ অহাকালি বা পৰহি আকৌ আপুনি ভাবে মই সহবাস কৰোঁ, তেনেহ'লে গৰ্ভস্থ ভ্ৰূণ, থিতাপি লোৱা ভ্ৰূণ কনচিভ হোৱাৰ পিছত নষ্ট হৈ যোৱাটো 99% সম্ভাৱনা থাকে, 99% সম্ভাৱনা থাকে। যিবিলাক মহিলাৰ মানে মিছকেৰেজ হয়, মিছকেৰেজ হোৱা মহিলাবিলাকে 2-3 মাহ পিছতহে মিছকেৰেজ হোৱা বুলি কয় বা গম পায়, কিন্তু মিছকেৰেজ হোৱা বা পেটত ভ্ৰূণ নষ্ট হোৱা 99% মহিলাৰ ক্ষেত্ৰত কি হয়, প্ৰথম মাহতে ভ্ৰূণ নষ্ট হৈ যায়। আমি ভাবি থাকোঁ কনচিভ হোৱা নাই কনচিভ হোৱা নাই, কিন্তু তেনেকুৱা নহয়, প্ৰথম মাহতে ভ্ৰূণ নষ্ট হৈ যায়। যদি কণ্টিনিউ কনষ্টেণ্টলি আজি কালি পৰহি এনেকৈ গোটেই মাহটো যদি সহবাস কৰি থাকে, তেনেহ'লে সন্তান জন্ম দিয়াত যথেষ্ট সমস্যা আহিব। গতিকে সন্তান জন্ম দিয়াৰ উদ্দেশ্যে যদি সহবাস কৰিছে, তেনেহ'লে যিদিনা কৰিছে সেইদিনাই তাৰপিছত আৰু মাহটো এৰি দিব লাগিব, নহ'লে থিতাপি লৈও মৰি যাব বা নষ্ট হৈ যাব। আৰু আপোনালোকে ভাবি থাকিব কি যে কনচিভ নহ'ল, এইটো ভুল বহুতৰ লগত হয় আৰু এইটো ভুল বুজি নাপায় সহজতে মানুহে, সেইকাৰণে এই ভুলটোৰ বিষয়ে মই আপোনালোকক কৈ দিলোঁ। আকৌ এবাৰ কৈছোঁ, সন্তান জন্ম দিয়াৰ উদ্দেশ্যে যেতিয়া সহবাস কৰিব, যিদিনা সহবাস কৰিব 6 নম্বৰ দিনা বা 7 নম্বৰ দিনা বা 8 নম্বৰ দিনা যিদিনাই কৰে সেইদিনাই কৰিব, তাৰপিছত সেইটো মাহ একদম স্কিপ কৰিব, নহ'লে কি হ'ব, সন্তান থিতাপি লোৱাৰ পিছত আকৌ নষ্ট হৈ যাব, কনচিভ
নহয় বুলি আপোনালোকে ভাবি থাকিব। তো এইখিনি হ'ল, ইয়াৰ পিছত প্ৰথম মাহ কেনেকৈ আৰম্ভ কৰিব লাগে বুজাইছোঁ। এতিয়া আজি যদি কনচিভ হয় তেনেহ'লে গৰ্ভত থকা ভ্ৰূণটোৰ বিকাশ আজিৰ পৰাই আৰম্ভ হয়। এনেকুৱা নহয় যে আজি কনচিভ হৈছে এমাহ পিছত বা দুমাহ পিছত বিকাশ হ'ব, তেনেকুৱা নহয়। শাস্ত্ৰত কি কৈছে, প্ৰথম মাহৰ প্ৰথম সপ্তাহত, প্ৰথম মাহৰ প্ৰথম সপ্তাহত বা প্ৰথম সপ্তাহত কেনেকুৱা থাকে, পানী গৰম কৰিলে যেনেকৈ উতল আহিলে বুট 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 বাবুল আহে, ঠিক তেনেকুৱা পানীৰ বাবুলৰ দৰে, পানীৰ যি বাবুল হয় পানীৰ বাবুলৰ দৰে হয় প্ৰথম সপ্তাহত। দ্বিতীয় সপ্তাহত পানীৰ বাবুলটো গুচি অলপমান এই হৈ চেঞ্জ হৈ পিম্পম বল যে থাকে সেই তেনেকুৱা হয়, বিশেষ একো চেঞ্জ নহয়। এমাহ প্ৰথম মাহৰ তৃতীয় সপ্তাহত কি হয়, ভ্ৰূণটোৰ স্নায়ৱিক বিকাশ আৰম্ভ হয়, মানে ব্ৰেইনৰ যিবিলাক নাৰ্ভ বা নাভিৰ লগত যিবিলাক নাৰ্ভ সংযোগ হৈ থাকে সেইবিলাক লাহে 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 একদম সূতাৰ নিচিনা লাহে লাহে হ'ব ধৰে। চতুৰ্থ সপ্তাহত এইবিলাক শেষৰ সপ্তাহত, প্ৰথম মাহৰ শেষৰ সপ্তাহত হ'ব ধৰে। মানে আপুনি গম পোৱাৰ আগতেই, আপুনিতো এমাহ পিছতহে গম পাব, আপুনি গম পোৱাৰ আগতেই শিশুটো বিকাশ আৰম্ভ হয়। আৰু যেতিয়া অলপ চলপ বিকাশ হৈ যায় তেতিয়াহে আপোনালোকে গম পায়, পৰীক্ষা কৰিলে, টেষ্ট কিট আনিলে, আপুনি পৰীক্ষা কৰাই চালে, তেতিয়ালৈকে কি হয় ভিতৰত বাঢ়িয়ে যায়। আমিতো গম নাপাই কনষ্টেণ্টলি কৰি থাকিলে সমস্যা হ'ব। এতিয়া কিছুমান লক্ষণ দেখা দিয়ে মাতৃগৰাকীৰ শৰীৰত, সেই মাতৃগৰাকীয়ে গম পাব কনচিভ হৈছে নে নাই প্ৰথম মাহতে গম পায়। কিছুমান হয়তো অনুভৱ নকৰে বহুতে, ৰাতিপুৱা উঠিলে অলপ বমি বমি লাগিব পাৰে, মূৰ ঘূৰণি লাগিব পাৰে, অলপ বমি বমি লাগিব পাৰে, মূৰ ঘূৰণি লাগিব পাৰে, কিছুমানৰ বেছি বমিও লাগে, এইটো এটা লক্ষণ। মূৰ ঘূৰণিটো কমন। আৰু যিসকলৰ গেছৰ সমস্যা আছে তেওঁলোকৰ কি হয়, যদি কনচিভ হৈছে তেনেহ'লে বাৰে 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 হেৰি হৈ থাকিব পাৰে, মানে বমি বমি ভাৱ লাগি থাকিব পাৰে। তো তেতিয়া অলপ অনুভৱ কৰি অনুভৱ কৰিব, তেতিয়া অলপ অনুভৱ কৰি ঠিকে আছে হ'ব পাৰে, কনচেপ্টটো সজাগ হ'ব। প্ৰথম মাহৰ পৰাই নিয়ম নীতি কিছুমান আৰম্ভ কৰিব লাগে। প্ৰথম মাহত স্নায়ুবিক বিকাশ হয় বুলি ক'লোঁ, প্ৰথম মাহৰ শেষৰ ফালেতো প্ৰথম মাহতেই স্নায়ুৰ কাৰণে যিবিলাক ভাল, নাৰ্ভৰ কাৰণে যিবিলাক ভাল, সেইবিলাক তেনেকুৱা ধৰণৰ বস্তু খাব পাৰে। নাৰ্ভৰ কাৰণে কেনেকুৱা বস্তু ভাল, মগজুৰ বিকাশৰ কাৰণে কেনেকুৱা বস্তু ভাল, ব্ৰাহ্মী শাক, অশ্বগন্ধা, ব্ৰাহ্মী ৰসটো খাব পাৰে, অশ্বগন্ধা খাব পাৰে, তাৰপিছত ৰূপৰ গিলাচত পানী খাব লাগে। ৰূপৰ গিলাচ এটা ল'ব, সৰু চাই ৰাতি পানী ভৰাই থৈ ৰাতিপুৱা খাব, এইটো প্ৰথম মাহৰ কাম। আৰু কনচিভ হোৱাৰ যিদিনা প্লেনিং কৰিছে সেইদিনাৰ পিছতেই কি কৰিব লাগে, পায়স খাব পাৰে। পায়স কেনেকৈ খাব পাৰে, ৰাতিপুৱা এঘাৰটামান বজাত অলপমান সৰু বাতি এটাত খালে, তাৰপিছত দুটামান বজাত অলপমান খালে, আৰু ৰাতি হোৱাৰ আগত অলপ অলপ খালে। তো পায়স খালে কি হ'ব, এই যে মূৰ ঘূৰণিটো হৈ থাকে, তাৰপিছত বাৰে বাৰে বমি বমি লাগি থাকে, এইবিলাক কমি যাব। তাৰপিছত গৰম গাখীৰত ইলাচি আৰু হালধি গুড়ি দি পেলাই ৰাতি শোৱাৰ সময়ত খাব পাৰে। এইবিলাক খালে কি, ভ্ৰূণটো ফটাফট ধুনীয়াকৈ বিকাশ হ'ব। আজিকালি গম পায়, আজিকালি এটা সমস্যা হৈছে মাতৃগৰাকীৰ লগত, যিবিলাকে কনচিভ কৰে সেই তেওঁলোকে গম পাব। আজিকালি কি হয়, কমন এটা কথা আপোনালোকে ডক্টৰৰ মুখেৰে শুনা পাব, ভ্ৰূণটো ডাঙৰ হোৱা নাই, আছে কনচিভ হৈছে কিন্তু ভ্ৰূণটো ডাঙৰ হোৱা নাই। ইয়াৰ কাৰণ কি, আমি গমেই নাপাওঁ পেটৰ ভিতৰত যে ভ্ৰূণ আছে, আমি গমেই নাপাওঁ। দ্বিতীয় মাহৰো আধামান গ'লেহে আমি গম পাওঁ, দ্বিতীয় মাহৰ আধামান গ'লেহে গম পাওঁ। সেইকাৰণে কি হয়, আমি সময়ত ঔষধ পাতি বা যি আমি খাব লাগে নিয়ম নীতি সেইবিলাক কৰিব নোৱাৰ নাপাওঁ, সেইকাৰণে ভ্ৰূণৰ বিকাশ নহয়। যিদিনা আপুনি প্লেনিং কৰিছে কনচিভ কৰা সেইদিনাৰ পিছৰ দিনাৰ পৰাই ৰাতি হ'লে গৰম গাখীৰ, দিনত পায়স, তাৰপিছত তৃতীয় সপ্তাহ
যোৱাৰ পিছত অশ্বগন্ধা, হতমূল, তাৰপিছত ব্ৰাহ্মী ৰস, তাৰপিছত ৰূপৰ গিলাচৰ পানী, ৰূপৰ গিলাচৰ পানী প্ৰথমৰ পৰাই খাব পাৰে, এইবিলাক খাব পাৰে। আৰু এটা কথা মন দি শুনিব, প্ৰেছাৰ কুকাৰৰ ভাত বা এলুমিনিয়ামত এলুমিনিয়ামৰ বাচনত বনোৱা খাদ্য গৰ্ভৱতী মাতৃৰ কাৰণে খুব বেয়া। তো প্ৰেছাৰ কুকাৰত বনোৱা খাদ্য গৰ্ভৱতী মাতৃয়ে নোখোৱা ভাল। এইটো কৰিলে কি হয়, মিছকেৰেজ হোৱাৰ সম্ভাৱনা বহুত গুণে বাঢ়ি থাকে। এলুমিনিয়াম ধাতুটো হ'ল গৰম, আমাৰ শাস্ত্ৰত কৈছে কি, গৰম বস্তু পৰিহাৰ কৰিব লাগে। গৰম বস্তু পৰিহাৰ কৰিলে, ত্যাগ কৰিলে কি হয়, গৰ্ভস্থ সন্তানক জন্মৰ পিছত, আজিকালি গম পায় নহয়, সন্তান জন্মৰ লগে লগে জণ্ডিচ হৈ যায়। ডাক্তৰে কয় কি, জণ্ডিচ হৈছে, বেবী ৰুমত থ'ব লাগিব। এইটোৰ কাৰণ খুব বেছি গৰম বাঢ়ি যোৱাটো। প্ৰেছাৰ কুকাৰত ভাত নাখাব, এলুমিনিয়ামৰ বাচন ব্যৱহাৰ নকৰিব, লোহাৰ বাচন, কাঁহ পিতলৰ বাচন, এইবিলাকহে উত্তম হয়। প্ৰেছাৰ কুকাৰত খাদ্য খোৱাৰ ফলতে বহুত মাতৃৰ কি হয়, মিছকেৰেজ হৈ যায়, প্ৰেছাৰ কুকাৰত নাখাব। তো এইটো আগৰ পৰাই, বিয়াৰ পিছৰ পৰাই বন্ধ কৰিব প্ৰেছাৰ কুকাৰত, আৰু ল'ৰাবিলাকেও খাব নালাগে, পিতৃয়েও খাব নালাগে। প্ৰথম মাহত এইখিনি নিয়মৰ উপৰিও প্ৰথম মাহত কি থাকে, আপুনি প্লেনিং কৰিছে, পুৰা প্লেনিঙত চলক। এক্সিডেণ্টলি একো হ'ব নালাগে। এক্সিডেণ্টলি যদি গৰ্ভ ৰৈ যায়, সেই এক্সিডেণ্টলি যেতিয়া ৰয়, তাৰ না আপোনালোকে কেতিয়াবা ভাল সংস্কাৰ দিব পাৰিব, না তাক ভাল শিক্ষা দিব পাৰিব, না ভাল জীৱন দিব পাৰিব। এক্সিডেণ্টলি কৰিলে বহুত প্ৰব্লেম। আজিৰ পৰা গণতি কৰক, অমুক দিনা মোক, অহা বছৰৰ বুদ্ধ পূৰ্ণিমাৰ দিনা মোক সন্তান লাগে, তো সেইমতে কেলকুলেট কৰি পেলাই আৰম্ভ কৰক। এক্সিডেণ্টলি আপোনালোকে সদায় সদায় সহবাস কৰি থাকিব, তাৰে একদিন কি আছে, একাদশী পূৰ্ণিমা, একো গম নাপাব, ৰৈও গ'ল, তো তেতিয়া যি সন্তান জন্মিব, তেতিয়া হয়তো কিবা নহয় কিবা প্ৰব্লেম লৈ জন্মিব। তো গতিকে এক্সিডেণ্টলি একো কৰিব নালাগে, ফুল প্লেনিঙত কৰি যাওক। তো সন্তান জন্ম দিয়াৰ উদ্দেশ্যে সহবাস কৰিছে, তাৰপিছত আমাৰ আগতে আইতাসকলে কৈছিল, শাহুৱেকসকলে এটা সময়ত কৈছিল, আজিকালি শাহুৱেকো পাবলৈ নোহোৱা হৈ গৈছে, কাৰণ আজিকালি চব মানে মাইক্ৰ' ফেমিলি হৈ গৈছে, সৰু সৰু ফেমিলি হৈ গৈছে, হামদো হামাৰেডো হৈ যায়, হামাৰে দতো এই জীৱনত আশা নোহোৱা হৈ গৈছে। তো হ'বলৈ নাই, আমাৰ আগতে কৈছিল কি, ঘূৰা ফুৰা কৰিব নালাগে, নদী পাৰ হ'ব নালাগে, গৰা পথাৰত যাব নালাগে, গৰা লাগিব নালাগে, এনেকৈ বিভিন্ন ধৰণৰ কথা কৈছিল। তেওঁলোকৰ পিছত কিছুমান হয়তো তেনেকৈ চলি অহা এই কথা আছিল, তাৰপিছতো বিজ্ঞান আছিল, কিন্তু শাস্ত্ৰ মতে কি কৈছে, ঘূৰা ফুৰা বেছি কৰিব নালাগে, কাৰণ প্ৰথম মাহটো প্ৰত্যেক মাহৰ বিকাশ বেলেগ বেলেগ হৈ থাকে। ন মাহলৈকে প্ৰত্যেক মাহে আপোনালোকে মোৰ ইয়াৰ পৰা শুনা পাব, আপোনালোকে প্ৰত্যেক মাহৰ বিকাশ বেলেগ বেলেগ। তো সেই বিকাশ অনুসৰিয়ে আপুনি খাদ্য খাব লাগিব, সেই বিকাশ অনুসৰিয়ে আপুনি সংস্কাৰ পালন কৰি যাব লাগিব, তেতিয়াহে এটা উন্নত, এটা মানে হৃষ্টপুষ্ট এজন ভাল মানুহৰ আপুনি জন্ম দিব পাৰিব। প্ৰত্যেক মাহৰে সংস্কাৰ বেলেগ বেলেগ। তো প্ৰথম মাহতে আপুনি ঘূৰা ফুৰা কমাই দিব লাগিব, খুব বেছি ঘূৰা ফুৰা, বাইকত ঘূৰা, গাড়ীত অহা যোৱা, এইবিলাক প্ৰথম মাহৰ পৰাই আপুনি বন্ধ কৰিব লাগিব। ঘৰৰ চোতালত চলা ফুৰা কৰা এইবিলাক বেলেগ, কিন্তু গাড়ীত উঠি, স্কুটাৰত উঠি, বাইকত উঠি, ক'ৰবাত গৈছে, ৰেষ্টুৰেণ্ট খাইছে, গৰম বস্তু খাইছে, ফাষ্টফুড খাইছে, কিবা খাইছে, কিবা নাখাইছে, তো এনেকুৱা কৰিলে মিছকেৰেজ হোৱাটো বহুত এই থাকে, সম্ভাৱনা থাকে। বেছি ঘূৰা ফুৰা নকৰিব, কাৰণ প্ৰথম মাহত গৰ্ভ খুব কোমল থাকে, গৰ্ভ প্ৰথম মাহত খুব কোমল থাকে। আৰু প্ৰথম মাহত আপুনি গম পোৱাৰ আগতে যিবিলাকৰ মিছকেৰেজ হয়, 99%ৰ ক্ষেত্ৰত প্ৰথম মাহতেই মিছকেৰেজ হৈ যায়, থিতাপি লোৱাৰ পিছতো নষ্ট হৈ যায়, আৰু তেওঁলোকে ভাবে কি, আমি কনচিভ কৰিব পৰা নাই, আচলতে কনচিভ হৈছিল আপোনাৰ অসাৱধানতাৰ কাৰণে হয়তো নষ্ট হৈ গৈছে। তাৰপিছত মগজুৰ কাৰণে স্নায়ুবিক, এইৰ কাৰণেতো ক'লো ব্ৰাহ্মী ৰস
প্ৰথম মাহতে স্নায়ুবিক বিকাশ হয়, মগজুৰ নাৰ্ভ চাৰ্ভ এইবিলাক লাহে লাহে এই হ'ব ধৰে, প্ৰথম মাহৰ শেষৰ ফালে হ'ব ধৰে, নাভিৰ যিবিলাক নাভিৰ পৰা যাব গোটেই শৰীৰ অংগ প্ৰত্যংগ সেইবিলাকৰো প্ৰথম মাহতে বিকাশ হ'ব ধৰে। ব্ৰাহ্মী, অশ্বগন্ধা, ৰূপৰ পানী, অপৰাজিতা এইবিলাক খাব লাগে প্ৰথম মাহত। এতিয়া দ্বিতীয় মাহৰ কথা ক'ম মই, দ্বিতীয় মাহত কি কি নিয়ম কৰিব লাগে, দ্বিতীয় মাহত কি কি বিকাশ হয়, তো ভালকৈ মনোযোগ দি শুনিব। দ্বিতীয় মাহটো আৰু তৃতীয় মাহটো প্ৰথম মাহৰ দৰে ইম্পৰ্টেণ্ট হয়। দ্বিতীয় মাহত প্ৰথম মাহৰ দৰে নাথাকে, দ্বিতীয় মাহত বহুত সলনি হয়। মানে আপুনি যেতিয়া গম পায়, আপুনি দ্বিতীয় মাহতহে গম পাব, প্ৰথম মাহটোতো আপুনি গমেই নাপায়, দ্বিতীয় মাহতহে গম পাব। কিন্তু যেতিয়া গম পায় আপুনি, তেতিয়া বহুত সলনি হৈ যায়। দ্বিতীয় মাহৰো আপুনি এসপ্তাহটো ৱেইট কৰিব, চাব হয় নেকি মাহেকীয়া, চাই মেলিহে আপুনি টেষ্ট কিটত টেষ্ট কৰিব। তো যদি আপোনাৰ হৈ গ'ল, তো তেতিয়াতো বহুত বিকাশ হৈ যায় তেতিয়ালৈকে। তো প্ৰথম মাহৰ পৰাই নিয়ম নীতিখিনি পালন কৰি আহিব লাগে। এতিয়া দ্বিতীয় মাহত শুনক কি কি বিকাশ হয়। দ্বিতীয় মাহত প্ৰথম মাহৰ দৰে নাথাকে, দ্বিতীয় মাহত কি হয়, শৰীৰৰ হাত, ভৰি, কাণ এইবিলাক অংগৰ মানে মানে অলপ অলপ ৰচনা হ'ব ধৰে। আয়ুৰ্বেদত কৈছে ৰচনা হ'ব ধৰে, ৰচনা হ'ব ধৰে মানে ধৰক আপুনি এখন পেইণ্টিং কৰিব, এটা আপুনি ঘোঁৰা বা গৰুৰ আপুনি এখন ছবি আঁকিব। আপুনি যেতিয়া ছবি ঘোঁৰা বা গৰুৰ আঁকিব, তো প্ৰথমতে কি কৰিব, আপুনি কাঠ পেঞ্চিলেৰে, আপুনি কাঠ পেঞ্চিলে তাৰ আকাৰটো দিব ধৰিব। তাৰপিছতে আপুনি কালাৰ চালাৰ যি যি কৰিব লগা থাকে সেইবিলাক কৰিব। তো এইটোকে কয় ৰচনা, মানে দ্বিতীয় মাহত শৰীৰৰ অংগবিলাকৰ ৰচনা হ'ব ধৰে। দ্বিতীয় মাহত হাত, ভৰি বা কাণ এইবিলাকৰ ৰচনা হ'ব ধৰে। তাৰপিছত কি হ'ব ধৰে, দ্বিতীয় মাহত আৰু এটা ডাঙৰ ইম্পৰ্টেণ্ট বস্তু, দ্বিতীয় মাহত হাৰ্টৰ সংৰচনা হ'ব ধৰে। ৰচনা আৰু সংৰচনা এই দুটা বেলেগ বেলেগ বস্তু। সংৰচনা মানে ইংলিছত ক'ব গ'লে কাৰ্ডিয়াক এক্টিভিটি, লাহে লাহে তাৰমানে অলপ চলপ হাৰ্টৰ হাতে কাম কৰা দ্বিতীয় মাহৰ পৰা আৰম্ভ কৰে। তাৰপিছত দ্বিতীয় মাহৰ শেষৰ ফালে আৰু এটা ইম্পৰ্টেণ্ট চেঞ্জেছ হয়। ইম্পৰ্টেণ্ট চেঞ্জেছ কি হয়, কথা বতৰা আপুনি বাহিৰত যি পাতে সেইবিলাকৰ উত্তৰ দিব পৰা হয়, উত্তৰ দিব পৰা হয়। উত্তৰ কেনেকৈ দিব, সৰু বাচ্চাটো পেটত থকা ভ্ৰূণটোৱে উত্তৰ কেনেকৈ দিব, তাৰে তাৰমানে ৰিয়েকশ্যন দিব পৰা হৈ যায়। কথাটো ক'ব নোৱাৰে, ৰিয়েকশ্যন মানে কি, শুনিছোঁ এটা অন্ধ, এটা হাত ভৰি নোহোৱা মানে কেনেকৈ ৰিয়েকশ্যন দিব, তো তেনেকুৱাই সেইটোকে বুজাইছে। ৰচনা আৰু সংৰচনা মানে দ্বিতীয় মাহৰ শেষৰ ফালে তৃতীয় সপ্তাহ, চতুৰ্থ সপ্তাহত হাৰ্টৰ সংৰচনা আৰম্ভ হয় আৰু কাৰ্ডিয়াক এক্টিভিটি আৰম্ভ হৈ যায়। তাৰপিছত কাণেৰে গম পোৱা হৈ যায়, বাহিৰত কিবা ক'লে গম পোৱা হৈ যায়। তো সেইকাৰণে শাস্ত্ৰত কি কৈছে, সংস্কাৰ দ্বিতীয় মাহত কি সংস্কাৰ দিব লাগে, আপুনি যি বনাব সেইমতে সংস্কাৰ দিয়ক দ্বিতীয় মাহত। আৰু ইম্পৰ্টেণ্ট কথা, দ্বিতীয় মাহত ধৰ্মীয় সংস্কাৰ দিয়াটো খুব ইম্পৰ্টেণ্ট কথা। ধৰ্মীয় সংস্কাৰ মানে হিন্দু হ'লে হিন্দু ধৰ্মৰ শাস্ত্ৰৰ দিয়ক, মুছলমান হ'লে মুছলমান দিয়ক, খ্ৰীষ্টান হ'লে খ্ৰীষ্টানত দিয়ক, যাৰ যি ইচ্ছা সেইমতে দিয়ক। ধৰক আপোনাৰ, আপুনি হিন্দু, তো সেই বাচ্চাটোক যদি ভাল এজন হিন্দু বনাব ইচ্ছা কৰিছে, সেই তেতিয়াৰ পৰা দ্বিতীয় মাহৰ পৰাই, কাৰণ দ্বিতীয় মাহৰ পৰাই তাৰ মানে কাণে কাম কৰা আৰম্ভ হৈ যায়, কথা ক'লে ৰিয়েকশ্যন দিব পৰা হৈ যায়। তো দ্বিতীয় মাহতে আপুনি ধৰক হনুমান চালিচা শুনাইছে, গণেশৰ স্তুতি শুনাইছে, গায়ত্ৰী মন্ত্ৰ শুনাইছে, বা আপুনি মহামৃত্যুঞ্জয় শুনাইছে, এইবিলাক শুনাই থাকক, আৰু ধুনীয়া ধুনীয়া লোকগীত, বৰগীত এইবিলাকো শুনাওক দ্বিতীয় মাহৰ পৰা। তো দ্বিতীয় মাহত এই আৰু কিছুমানৰ সমস্যা হয় কি, দ্বিতীয় মাহতো খুব বেছি বমি কৰি থাকে, যিসকলে দ্বিতীয় মাহলৈকে বমি কৰি থাকে, আজিকালি বেছিভাগ দ্বিতীয় মাহতে বমি কৰে। তো দ্বিতীয় মাহত এটা বস্তু খাব পাৰে,
আমলখিৰ মুৰাব্বা বুলি কয়, যদি ঘৰত বনাব পাৰে বনাই ল'ব, নহ'লে পতঞ্জলী ডাবৰ এইবিলাকৰ আমলখিৰ মুৰাব্বা বুলি কয়, সেইটো খাব। আৰু বহুতে আজিকালি কি কৰে, পঞ্চি ভুৱা গম পালে বাহিৰৰ পৰা বজাৰৰ পৰা বহুত দামী এটা বস্তু আনে, কেশৰ বুলি কয়, 1 গ্ৰামত 500-600 টকা কেশৰ আনে, এই গুলি গুলি খায়, গাখীৰত গুলি গুলি খায়। বহুতে ভাবে কি সন্তানৰ কিবা ভাল হ'ব, বগা হ'ব, কিবা হ'ব, কিবা নহ'ব, এই গৰ্ভতে মাক দেউতাকে এইবিলাক কেটেগৰি বনাব ধৰে। তো উজ্জ্বল ছালৰ সুস্থ সুস্থিৰ বাচ্চা এটা হোৱাৰ কাৰণে শিলিখা গুড়ি খাব লাগে। শিলিখা গুড়ি কেনেকৈ খাব লাগে, ৰাতি গৰম গাখীৰত মিক্স কৰি শিলিখা গুড়ি মিক্স কৰিব, আৰু ঠাণ্ডা হ'লে খাব, একদম গৰমে গৰমে নাখাব, ঠাণ্ডা হ'লে খাব। শিলিখা গুড়ি বিৰাট ভাল। আৰু ৰাতিপুৱা আমলখিৰ মুৰাব্বা খাব। আমলখিৰ মুৰাব্বা খালে যিসকলৰ খুব বেছি উল্টি হোৱা সমস্যা থাকে, বমি কৰা সমস্যা থাকে, সেইটো কমি যাব। আৰু দ্বিতীয় মাহতো পায়সটো ইম্পৰ্টেণ্ট। আৰু এটা ঔষধ দ্বিতীয় মাহৰ কাৰণে, শতমূল অশ্বগন্ধা, শতমূল আৰু অশ্বগন্ধাৰ গাখীৰ, গাখীৰত উতলা শতমূল 1 চামুচ, অশ্বগন্ধা 1 চামুচ, 1 গিলাচ গাখীৰত উতলাই 2 দিনত 2 বজাৰ পিছত একবাৰ খাই দিব। তো তেনেকৈ কৰিলে দুৰ্বলতা কমি যাব। আৰু আজিকালি বহুতৰ দ্বিতীয় মাহৰ পৰাই পাইলছ আৰম্ভ হয়, তো তেনেকুৱা নহ'ব। তো আইৰণ কেলছিয়াম এইখিনিতে যথেষ্ট পৰিমাণে থাকে, আমলখিত আইৰণ থাকে, তো আইৰণ কেলছিয়ামৰ চিন্তা নাই, যথেষ্ট পৰিমাণে থাকি যাব। আৰু লোহাৰ কেৰাহীটো খাব পাৰে। দ্বিতীয় মাহত ডালিমৰ ৰসটো খুব ইম্পৰ্টেণ্ট। দ্বিতীয় মাহত ডালিমৰ ৰস কেনেকৈ খাব, ৰাতি উলিয়াব, ৰাতি উলিয়াই সেইটো লোহাৰ বাচনত থৈ দিব, ৰাতিপুৱা তাৰে কিছু পৰিমাণে খাব পাৰে। তো তেতিয়া কি হ'ব, শৰীৰত আইৰণো পাব আৰু এটা হিমগ্ল'বিন চিমগ্ল'বিন কম নহয়। দ্বিতীয় মাহৰ ঔষধৰ বিষয়ে ক'লোঁ। বহুতে ভুল কৰে, মাছ মাংস খায়। বহুত মহিলাই দেখা পাইছোঁ আইৰণ কমিছে বুলি কুচিয়া খায়, কিবা খায়, কিবা নাখায়, বিভিন্ন ধৰণৰ মাছ মাংস খায়। মোৰ এটা আপোনালোকক অনুৰোধ আছিল, গৰ্ভত যেতিয়া সন্তান থিতাপি লয় মাছ মাংস নোখোৱাই ভাল। আৰু জ্বালাৰ বস্তু একদম নাখাব, জলকীয়া বস্তু একদম নাখাব, মিঠা বস্তু খাওঁ বিৰাট ভাল। জলকীয়া বস্তু আমি ডাঙৰ মানুহে ধৰক সহ্য কৰিছোঁ, কিন্তু পেটত থকা ভ্ৰূণটোৱে জানো জলকীয়া বস্তু সহ্য কৰিব পাৰিব, নোৱাৰে, কেতিয়াও নোৱাৰে, বহুত সমস্যা হ'ব। জলকীয়া একদম কম খাব, মছলাযুক্ত বস্তু একদম কম খাব, মাছ মাংস ত্যাগ কৰক, সাত্বিক ভোজন কৰক, একদম তেতিয়াহে ভাল শিশু এটা জন্ম দিব পাৰিব। ঘিউ খাব পাৰে, ভাল ঘিউ, যি আমাৰ যিটো আছে বিলনা ঘিউ, সেইটো খাব পাৰে, বিৰাট ভাল। দালি ৰুটি এইবিলাক নৰ্মেল খাব পাৰে। যদি কাৰোবাৰ ঘৰৰ চাউল আছে, সাৰ চাৰ নিদিয়া, তেনেহ'লে সেই চাউলৰ যিটো পানী ভাতৰ মাৰ আমি আগতে উলিয়াইছিলোঁ, সেইটো বিৰাট ভাল, সেইটো বিৰাট ভাল খাব পাৰে। দ্বিতীয় মাহৰ এইখিনি, দ্বিতীয় মাহত অংগ প্ৰত্যংগৰ ৰচনা হ'ব ধৰে, কাণৰ বিকাশ হয়, কাণেৰে কথাৰ উত্তৰ দিব পৰা হয়, হাৰ্টৰ কাম অলপ চলপ আৰম্ভ হয়, কাৰ্ডিয়াক এক্টিভিটি অলপ চলপ আৰম্ভ হয়। আৰু দ্বিতীয় মাহত গৰ্ভ সংস্কাৰৰ কাৰণে ভাল ধৰ্মীয় গীত চিত, ধৰ্মীয় শ্লোক টক এইবিলাক শুনাব পাৰে। এতিয়া তৃতীয় মাহত কম, এইটো খণ্ডত তৃতীয় মাহৰখিনি কৈ আৰু এটা চতুৰ্থ খণ্ডত আপোনালোকক বাকী চতুৰ্থ মাহৰ পৰা 6 নম্বৰ মাহলৈকে তাৰপিছত কি কি কৰিব লাগে এইবিলাক বুজাই কম। তো এতিয়া মই আৰম্ভ কৰি তৃতীয় মাহৰ কি কি কৰিব লাগে, কি কি বিকাশ হয় এই বিষয়ে কম আপোনালোকক। তৃতীয় মাহত কিছুমান ইম্পৰ্টেণ্ট, বহুত দৰকাৰী বিকাশ হয় শিশু এটাৰ। দ্বিতীয় মাহত মই ক'লোঁ আপোনালোকক যে দ্বিতীয় মাহত হাত ভৰি অলপ অলপ অৱয়ব মানে ৰচনা হ'ব ধৰে, আৰু তৃতীয় মাহত এইবিলাকৰ আকাৰ ল'ব ধৰে। তৃতীয় মাহত কি ছ'ন'গ্ৰাফি কৰিলে এইটো কৈ দিয়ে যে ডাক্তৰে হাৰ্টবিট আছে,
তৃতীয় মাহতে কয়, হার্টবিট আরম্ভ হয়েছে বা হার্টবিট চলি আছে বলে কয়। মানে তৃতীয় মাহ হাফ হয় সরি হার্টে কাম করা আরম্ভ করে। তারপর তৃতীয় মাহত আর একটা ডর কাম হয়, হাত পায়, হাত হাত গ্রন্থির অঙ্কুরন হয় বলে কয়েছে হাস্র। অঙ্কুরন হয় মানে হাত গ্রন্থি হাত লাহে লাহে অলপ অলপ পাব ধরে, সেইমতে মাতৃগরাকীয় ধ্যান খাদ্যত দিব লাগে। আর একটা ভিতরে ভিতরে মাতৃর যেহেতু সংলগ্ন আছে, তো পেটত থাকা বাচ্চাটি কি খাব বিচাৰে সেইমতে মাতৃগরাকীর মনত আহি যায় যে অমুক বস্তু খাব বিচাৰে। এই বিষয়ে মই পাছত কৈ দিম আপোনালোক, চতুর্থ অধ্যায়ত কম, চারি মাহৰ পৰা আৰম্ভ হব চতুর্থ অধ্যায়। তো তৃতীয় মাহত সোৱাদৰ অংকুৰণ হয় আৰু তৃতীয় মাহত ভালকৈ কথা বতৰা বুজি পোৱা হয়। তো সেইকাৰণে তৃতীয় মাহত ভাল ভাল কথা কব লাগে, স্বামী স্ত্রী পিতৃ মাতৃ উভয় ভাল ভাল কথা আলোচনা করব লাগে, কারোবার প্রতি কারো প্রতি হিংসা বিদ্বেষ এইবিল ভাব রাখব না লাগে, কারণ এইবিল ভাব যদি রাখে শিশুটি ভিতরে ভিতরে বুঝি পাই থাকে আর তারে জন্মর লগে এফেক্টবিল দেখা দিয়ে। এটা পিতৃ মাতৃ যিজন মানুষক বেয়া পায়, কোনবা একজন মানুষের কথা বাচ্চাটো পেটত আছে পিতৃ মাতৃ আলোচনা করে আছে, তো জন্মর লগে সেই বাচ্চাটো সেই মানুষজনক কলাত না যা হব, এইটো লক্ষণ দেখা দিব। জন্মর লগে মানুষে ই কি জানে সিহতর কলাত না যায় বা তার কলাত না যায় তোর কলাত না যায়, আসল কারণ পেটর ভিতর হয়তো সেই মানুষজনের বিষয়ে বেয়া কথা মাক দেউতাকে আলোচনা করেছে, তো শিশুটি বুঝি পায় সেইকারণে সেই মানুষজনক কলাত না যায়। বাকি সংস্কার তৃতীয়ত আহিব ধরে, হাত ভরি ধুনিয়াক দেখা পাব ধরে, অল্প অল্প আকার লব ধরে, তারপর হাতর কাম করা আরম্ভ হয়, কানের কাম করা আরম্ভ হয়, আর সোৱাদ গ্রন্থি ডেভেলপ হয়। সেইকারণে সোৱাদ ভাল ভাল খাদ্য খাব, মাছ মাংস ত্যাগ করব, মশলাযুক্ত বস্তু এইখানে সময়ত না থাকবে। তৃতীয় মাহর পিছত আকো সংস্কার আরম্ভ হব, ধুনিয়া ধুনিয়া সংস্কার ইয়ার পিছত আছে। তৃতীয় মাহত অলপ গর্ভস্থ সন্তানটির উপরও ফালে আহে, তো সেইকারণে প্রথম দুই মাহত কি হয় তলত থাকে, তলত থাকে মানে একফালে ব্লেডার আর একফালে বৃহদান্ত্র থাকে, তার মাজতে হে করে থাকে। সেইকারণে দ্বিতীয় মাহত কি হয় শৌচ পেশাব বারে বারে লাগে, কারণ ব্লেডার চেপা খাই লাগি থাকবে পারে, শৌচ পেশাব সেটু বেশিকে লাগে। তৃতীয় মাহত উপরত আহিব ধরে, উপরত আহিব ধরে কারণে সেই সময়ত তৃতীয় মাহত অলপ এইবিলাক কমি যায়, শৌচ টৌচ নর্মেল হব ধরে, আর বমি চমিও তৃতীয় মাহত কমি যায়। তৃতীয় মাহর খাদ্য হিসাবে দ্বিতীয় মাহত যিখিনি কলো সেইখিনি খাদ্য চলাই নিব পারে, কিন্তু সংস্কার ভিতর সংস্কার মনত রাখব, ভাল কথা শিকাব, ভাল কথা আলোচনা করব ঘর সকলে, কাজিয়া পেশাল যদি করে তাতে শিশুটি বুঝি পায়। যদি মাকে দেউতাকর লগত বা দেউতাকে মাকর লগত গর্ভত থাকতে সেই সময়ত কাজিয়া পেশাল লাগে বা বেয়া কথা বতরা তেওঁলোকৰ মাজত হয়, তো শিশুটি ভিতর শুনি থাকে, জন্মর পিছতে যদি দেউতাকক বেয়া পোৱা হৈ যায় কেতিয়াবা বা মাকক বেয়া পোৱা হৈ যায়, ইয়াৰ কাৰণ পেটত থাকতে এইবিলাক কথা চলিছিল। তো ভাল সংস্কার দিয়ক, এটা ভাল শিশুর জন্ম দিয়ক, এইকাৰণে মই আপোনালোকক গর্ভ সংস্কারৰ বিষয়ে শুনাইছোঁ। আকৌ এটা খণ্ডত চতুর্থ খণ্ডত লগ পাম, বহুত ভাল ভাল কথা তাতেও আমি শিকিব পাম, শুনিব পাম। আজিলৈ তৃতীয় খণ্ডটো ইমানতে সামৰিলোঁ, আৰু কিবা যদি প্ৰশ্ন আছে আপোনালোকে কমেন্ট বক্সত সুধিব পাৰিব। ধন্যবাদ।